আজিৰ কোৱেশ্যন পেপাৰখিনি সলভ কৰোঁতে মোৰ দুটা কোৱেশ্যন মিষ্টেক হৈছিলে মানে ৰৈ গৈছিলে তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ মই তো কোৱেশ্যন নম্বৰ 21 আৰু কোৱেশ্যন নম্বৰ 35টো আছিলে কোৱেশ্যন নম্বৰ 21টো হ'ল চোৱা এ স্যাটেলাইট ইজ মুভিং ইন এন অৰবিট এৰাউণ্ড দ্য আৰ্থ দ্য ৰেচিঅ' অফ কাইনেটিক এনাৰ্জি টু পটেনচিয়েল এনাৰ্জিজ তো আমি শুনাই দিয়া পটেনচিয়েল এনাৰ্জি এক্সপ্ৰেশ্যনটো আমি কি বুলি গম পাওঁ এটা স্যাটেলাইটৰ পটেনচিয়েল এনাৰ্জি কিমান হয় গ্ৰেভিটেশ্যনেল পটেনচিয়েল এনাৰ্জি minus g/m/r m টো হ'ল এতিয়া আৰ্থৰ মাছ আৰু স্মল m টো হ'ল মাছ অফ দ্য অবজেক্ট স্যাটেলাইটটো আৰু r টো হ'ল স্যাটেলাইটটোৰ ডিষ্টেঞ্চ ফ্ৰম দ্য চেণ্টাৰ অফ আৰ্থ আৰু কাইনেটিক এনাৰ্জিটো ভেলু হ'ল g/m/2r এইটো হ'ল কাইনেটিক এনাৰ্জি ভেলু বুজিলা এটা আমি ইহঁত দুটা ৰেচিঅ' ল'ব লাগে তো ৰেচিঅ' যদি ল'ব লাগে কাৰ ৰেচিঅ' ল'ব দিছে কাইনেটিক এনাৰ্জি আৰু পটেনচিয়েল এনাৰ্জি ৰেচিঅ' ল'ব দিছে তো আমি কি কৰিম -g/m/2r এপিনে -g/m/r আমি এতিয়া ইহঁত দুটা ৰেচিঅ' ল'ব লাগে তো এইটো কেনচেল যাব r টো কেনচেল যাব থাকিব কি 1/2 চ' ইয়াৰে কোনটো অপশ্যন কাৰেক্ট হ'ব এতিয়া 1/2 অপশ্যনটো কাৰেক্ট হ'ব ঠিক আছে বুজিলা 1/2 অপশ্যন কাৰেক্ট 35 নম্বৰ কুৱেশ্যনটো চোৱা out of the following examples which is an ideal case of simple harmonic motion কোনটো আইডিয়েল কেছ এটা সদায় মনত ৰাখিবা সিম্পল হাৰমনিক মোশনৰ কোৱেশ্যন কিটা মানে মেইন কনসেপ্টটো কি হয় তাতে যেটো এক্সেলাৰেশনৰ ফৰ্মুলাটো কি হয় a = -ω²y এটো মনত ৰাখিবা অকল এটো কোৱেশ্যনে পঢ়িলে নহব আমি গম পাব লাগিব সিম্পল হাৰমনিক মোশনৰ বস্তুটো কেনেকুৱা আছিল তো এটো সাপোজ সিম্পল পেন্ডুলামটো ইয়াক আমি এফালে ডিসপ্লেস কৰাই দিলো দেন ইয়াৰ কি হ'ব অসিলেশন হ'ব এনেকে ঠিক আছে ফৰৱাৰ্ড এন্ড ব্যাকৱাৰ্ড মোশন হ'ব যাক আমি টু এন্ড ফ্ৰ মোশন বুলি কওঁ আৰু টু এন্ড ফ্ৰ মোশন বুলি ক'লে তাক আমি কি বুলি কওঁ অসিলেশন হ'ব বুলি কওঁ তো এই ক্ষেত্ৰত কি হ'ল এটো হ'ল মিন পজিশন এটো কয় মিন পজিশন এটা কয় এক্সট্ৰিম পইণ্ট আৰু এটা মানে ম্যাক্সিমাম ডিসপ্লেসমেন্ট হৈ পনে সাপোজ ডিসপ্লেসমেন্ট মই কি মানি লৈছো y মানি লৈছো বা x লৈ আপা y মই y লৈ লৈছো তো যেতিয়া অবজেক্টটো ইয়াৰ পৰা ইয়ালৈকে আহে তাৰ ভেলোসিটি কন্টিনিউয়াসলি কি হয় ডিক্ৰিজ হয় এই পইণ্টৰ ভেলোসিটি কি হৈ যায় 0 হৈ যায় দেন এগেইন হি এক্সেলাৰেট হয় ফলে টুৱাৰ্ডছ দ্য মেইন পজিশন সো আমি কোৱা পাৰো সিম্পল হাৰমনিক মোশনত কি হয় যোনফালে এক্সেলাৰেশন হয় তাৰ অপোজিটৰ সদায় কি হয় যোনফালে এক্সেলাৰেশন আৰু ডিসপ্লেসমেন্ট এই ডাইৰেকশনটো কি হয় অপোজিট হয় এখানে লিখা আছে a = -ω²y তো সাপোজ ডিসপ্লেসমেন্ট ইফালে হৈছে এক্সেলাৰেশনটো কোনে থাকে তাৰ অপোজিট থাকে সদায় কাৰণ ইফালে যেতিয়া গৈ থাকে তাৰ ভেলোসিটি কন্টিনিউয়াসলি ডিক্ৰিজ হয় যেটা ইফালে আহে মেইন পজিশনৰ ফালে আহে হি খুব ফাস্ট আহে বহুত স্পিডত আহে তো এটো হ'ল a = -ω²y আৰু সিম্পল হাৰমনিক মোশনৰ ডিফাৰেনশিয়েল ইকুৱেশ্যনটো লিখিব দে কিটাবা তো আমি a বুলি ক'লে গম পাওঁ d²y/ কি হ'ব dt², আমি এটো কেনেকৈ পাইছো চোৱা a মানে আমি কি বুলি গম পাওঁ dv/ আমি dt বুলি গম পাওঁ হল আৰু আমি এতিয়া v মানে কি বুলি গম পাওঁ আকৌ v মানে আমি dy/dt লিখিব পাৰো সো ইয়াক আমি কেনেকৈ লিখিব পাৰো d²/dt² লিখিব পাৰো এটো কোৱেশ্যন হৈছে ডিফাৰেনশিয়েল ফৰ্ম অফ সিম্পল হাৰমনিক মোশন সো এৰ ভ্যালু কি হ'ল d²y/dt² সো d²y/dt² -ω²y সো d²y/dt² এটো কেনে হৈ গ'ল ω²y = 0 এটো হ'ল ডিফাৰেনশিয়েল ফৰ্ম অফ সিম্পল হাৰমনিক মোশন মই এখিনি কৈ দিছো এটা কোৱেশ্যন হয় So a simple pendulum with very small angle of swing, a simple pendulum with very large angle of swing, an electric dipole placed stably in a uniform electric field and then given a very small angular displacement, shadow of a point mass having uniform circular motion on the vertical diameter. So এই চাৰিটা অপচনৰ ভিতৰত কোনটো অপচন কাৰেক্ট হ'ব আমি এই ডি অপচনটোক আমি কাৰেক্ট বুলি মানি ল'ম হ'ব ঠিক আছে থ্যাংক ইউ